সকল ছাত্র ছাত্রীলৈ নমস্কাৰ। আজি যিটো বিষয়বস্তু আলোচনা কৰিব ওলাইছোঁ সেইটো হ'ল ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া। চ' ৰিজাৰ্ভ বেংকক আমি কেন্দ্ৰীয় বেংক বুলিও জানো। চ' আজি এইখন ভিডিঅ'ত আমি আলোচনা কৰিম যে ৰিজাৰ্ভ চেণ্ট্ৰেল বেংক এখন বা কেন্দ্ৰীয় বেংকখন কি কাৰণে স্থাপনা কৰা হৈছিলে আৰু কোন কি কি দেশত আগত চেণ্ট্ৰেল বেংক মানে স্থাপনা কৰা হৈছিলে আৰু কোন কোন কি কি কাৰণত বা কি কাৰ কি নিৰ্দেশত মানে চেণ্ট্ৰেল বেংকৰ এজন গঠন কৰা হৈছিলে বেলেগ ইউৰোপীয়ান দেশবিলাকত বা বেলেগ দেশবিলাকত। চ' ৰিজাৰ্ভ বেংকৰ কাম কি? ৰিজাৰ্ভ বেংক হ'ল এটা মানে বহুত গুৰুত্বপূৰ্ণ এটা প্ৰতিষ্ঠান যোনে নেকি কোনো এটা দেশৰ মানে অৰ্থনীতিটো চায় আৰু বেংকিং গোটেই বেংকিং চিষ্টেমটো চায়। চ' ৰিজাৰ্ভ বেংক এটা হ'ল ৰিজাৰ্ভ বেংকটো হ'ল এটা কাণ্ট্ৰিৰ চেণ্ট্ৰেল বেংক। চ' এইটো চেণ্ট্ৰেল বেংকৰ কনচেপ্টটো বা চেণ্ট্ৰেল বেংকৰ তোমাৰ চেণ্ট্ৰেল বেংকৰ কনচেপ্টটো নতুন নহয়। তাৰ বহুতো এই চেণ্ট্ৰেল বেংকৰ যিটো কনচেপ্ট সেইটো প্ৰথমে আৰম্ভ হৈছিলে ছুইডেনত 1956ত। আৰু যিটো চেণ্ট্ৰেল বেংক সিহঁতৰ ছুইডেনত চেণ্ট্ৰেল বেংকৰ নাম আছিলে ৰিক্স বেংক। আৰু তাৰপাছত তোমাৰ নেক্সট যিটো চেণ্ট্ৰেল বেংক স্থাপনা কৰা হ'ল সেইটো হ'ল ইংলেণ্ডত আৰু সেইটো স্থাপনা কৰা হৈছিলে 1844 চনত। তাৰপিছত আৰু যিটো নেকি 19 শতাব্দীত যিটি যোনকেইটা দেশত চেণ্ট্ৰেল বেংক বা কেন্দ্ৰীয় বেংক স্থাপনা কৰা হৈছিলে সেইটো হ'ল বেংক অৱ নেডাৰলেণ্ড 1914, বেংক অৱ নৰৱে 1817, বেংক অৱ ডেনমাৰ্ক 1817, বেংক অৱ অষ্ট্ৰেলিয়া 1817, বেংক অৱ ৰাছিয়া 1860, ৰিচ বেংক অৱ জাৰ্মানী 1876, বেংক অৱ অষ্ট্ৰিয়ান হাংগাৰী 1877, বেংক অৱ ইটালী 1893, চুইচ নেশ্যনেল বেংক 1907, বেংক অৱ ফ্ৰান্স 1880, বেংক অৱ জাপান 1882, চেণ্ট্ৰেল বেংক অৱ ফেডাৰেল ৰিজাৰ্ভ ছিষ্টেম ইন ইউ এছ এ 1913 আৰু ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়া 1935। এই চনটো বহুত গুৰুত্বপূৰ্ণ হয়। এই বহুতো শ্বৰ্ট কুৱেশ্যন আহে যে কি কোন চনত ৰিজাৰ্ভ বেংকৰ স্থাপনা কৰা হৈছিলে। চ' আমি লিখিব লাগিব যে 1935 ৰিজাৰ্ভ বেংকৰ স্থাপনা কৰা হৈছিলে 1935ত। কিন্তু ৰিজাৰ্ভ বেংকটো নেশ্যনেলাইজেশ্যন কৰা হৈছিলে বা ৰাষ্ট্ৰীয়কৰণ কৰা হৈছিলে 1949। ৰাষ্ট্ৰীয়কৰণ কৰা মানে যদি কোনো সম্পত্তি বা প্ৰতিষ্ঠান চৰকাৰীকৰণ কৰা হয় তেতিয়া তাক নেশ্যনেলাইজেশ্যন কৰা হয়। নেশ্যনেলাইজেশ্যন কৰাৰ পাছত সেই প্ৰতিষ্ঠানটো চৰকাৰৰ হৈ যায় বা চৰকাৰী মালিকানা অধিকাৰ চৰকাৰৰ ওচৰলৈ গুচি যায়। চ' আমি আজিৰ দৃষ্টিভংগীত আমি বা আজিৰ দিনত আমি কোনো কাণ্ট্ৰিয়ে মানে কোনো দেশেই মানে ৰিজাৰ্ভ বেংক বা চেণ্ট্ৰেল বেংক নথকাকৈ নাই। কোনো দেশ এনেকুৱা নাই যে যাৰ নেকি চেণ্ট্ৰেল বেংক নাই বা কেন্দ্ৰীয় বেংক নাই। চ' ৰিজাৰ্ভ চেণ্ট্ৰেল বেংক ইষ্টাব্লিছ কৰা কনচেপ্টটো যিহেতু বহু পুৰণি কিন্তু এইটো আৰম্ভ প্ৰথম হেৰি মানে কম্পালচৰি কৰা হ'ল বা নিৰ্দেশ দিয়া হ'ল সেইটো হ'ল ৱৰ্ল্ড ৱাৰ 1ত। যিটো নেকি প্ৰথম বিশ্বযুদ্ধ যেতিয়া হৈছিলে তাৰপাছতে বহুতো ক্ষয় ক্ষতি হোৱাৰ ফলত মানে এটা সন্মিলনী পতা হৈছিলে ব্ৰুছেলছত 1929 চনত। যে সেই সন্মিলনখনত মানে ডিছকাশ্যন কৰা হ'ল বা আৰু ডিছকাশ্যন কৰাৰ পাছত এটা হেৰি সিদ্ধান্ত লোৱা হ'ল যে প্ৰতিটো দেশে এটা নিজৰ এটা কেন্দ্ৰীয় বেংক এটা স্থাপনা কৰা হ'ব। চ' তাৰপিছত IMF কনফাৰেন্সত ইণ্টাৰনেশ্যনেল মনিটাৰী ফাণ্ড কনফাৰেন্সত যোনটো নেকি 1929 চনত জেনিভাত পতা হৈছিলে তাতো তোমাৰ বিশেষভাৱে তোমাৰ চেণ্ট্ৰেল বেংক এটা স্থাপনা কৰিবলৈ জোৰ দিয়া হ'ল। চ' আমি চাব পাৰোঁ যে 35 বছৰ এইটো যে 35 বছৰ সময়ত বা 35 বছৰত এটা সৰু মানে অতি কম সময়তে তোমাৰ 47টা 1920 চনৰ পৰা 47টা তোমাৰ চেণ্ট্ৰেল বেংক স্থাপনা কৰা হৈছে। চ' এইখিনি কৈয়ে মই এই ভিডিঅ'খন সামৰিছোঁ। থেংক ইউ ভেৰি মাছ।